তো নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আৰু স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আৰু ক্ষমা কৰিব, এই ভিডিঅ'টো বহুত দিনৰ মূৰত আপলোড কৰিছোঁ, কাৰণ মই ভিডিঅ'টো মোবাইলেদি বনাইছোঁ হয়, কিন্তু ছেম মেমৰিতহে আছে আৰু মেমৰিখন মোৰ মোবাইলে চাপত নোহোৱা হৈ গৈছিলে ঘপককৈ। বহুত কষ্টৰ ফলত ভিডিঅ'খিনি ৰিকভাৰ কৰা হৈছে। কিয় নাজানো, মই ভিডিঅ'টো গোটেই ৰাখনেই কৰিছিলোঁ কিন্তু ৰাতেইখন নহ'ল। হয় বা ভিডিঅ' কৰি থাকোঁতে কিবা প্ৰব্লেম হৈছিলে চাগে, সেইকাৰণে বাকীখিনি ছেভ নহ'ল। বাৰু যি কি নহওক, এইবোৰ কথা বাদ দি তো ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আজি আমি আহিলোঁ কলালোৰ কোচগাঁও ধেমেচি ৰাস চাম বুলি। পাৰ্কিং প্লেচৰ পৰা বহুত দূৰ খোজকাঢ়ি কাঢ়ি আমি অৱশেষত পাই গ'লোহি। আৰু আপোনালোকে দেখিবলৈ পাইছে এইবোৰ শ্ৰীকৃষ্ণৰ কিছুমান ফটো, মাখন খাই থকা, গৰু চৰাই থকা আদি ধৰণৰ। আৰু এই ছবিসমূহ ওচৰ পাজৰৰ ল'ৰা ছোৱালীবোৰে আঁকিছে, দেখিবলৈ বহুত ধুনীয়া লাগিছে, সজাই পেলাইছে গোটেই ৱালখন এই মূৰৰ পৰা সেই মূৰলৈকে। তো বন্ধুসকল, হাই আগত দেখিছেনে, আৰু তাতে হ'ব ৰাস। আৰু বৰ্তমান আমি ৰূপসজ্জা ৰুমৰ কাষত, অৰ্থাৎ গ্ৰীণ ৰুমৰ কাষত আছোঁ। আপোনালোকক যি পাৰোঁ তাকে দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া কংস মামা, এইজনক চিনি পোৱা নাই কি হয়। আৰু এয়া ভিতৰৰ পৰিৱেশ দেখিবলৈ পাইছে, মানে চবকে বৰ্তমান মেকআপ কৰি আছে। আৰু অকণমান সময়ৰ পাছতে আপোনালোকে দেখিবলৈ পাব ষ্টেজত। আপোনালোকক যি পাৰোঁ তাকে দেখাবলৈ চেষ্টা কৰিম। আৰু এয়া দেখিবলৈ পাইছে ৰাস আৰম্ভ হৈ গ'ল, অকণমান দেৰি হ'ল ভিডিঅ' কৰা, এখন আহিলে। আৰু দেখিবলৈ পাইছে না সৌ আ চুকত কোন বহি আছে, ৰখিব অকণমান জুম কৰাই দিছোঁ। এইগৰাকী দেখিবলৈ পাইছে যশোদা ৰূপত কাৰাগাৰত বন্দী হৈ আছে, এজ এ যশোদা পাৰ্ট কৰিছে, মানে এক্টিং কৰিছে। এইগৰাকীয়ে হ'ল অভিনেত্ৰী অমৃতাবা। আৰু অকণমান আপোনালোকক পাছফালেও দেখাইছোঁ, কিমান মানুহ দেখিছে, কিমান ভিৰ, খোজকাঢ়িবলৈও জেগা নাই, ইমানে ভিৰ ৰাস চোৱা মানুহবোৰ। এয়া অমৃতাবা দৈৱকী ৰূপত আৰু বাসুদেৱ লগত। বাসুদেৱৰ পাত কোনে লৈছে নাজানো, কিন্তু অমৃতাবাকহে চিনি পাইছে, কাৰণ অমৃতাবাক নজনা মানুহনো কোন আছে? 99% ভিতৰত 1% মানুহে চিনি নাপাব পাৰে অমৃতাবাক, আৰু বাকী মানুহেতো চিনি পাবই, কাৰণ ষ্টেজত আপোনালোকে দেখিবলৈ পাইছে মামা, অৰ্থাৎ কংস মামা ডেভিল লুকত। বেকগ্ৰাউণ্ডৰ মাতবোৰ শুনি, মানে কনচাৰ্টবোৰ শুনি আৰু ডেঞ্জাৰাছ লাগিছে কংস মামাক। আৰু এয়া কংস মামাৰ অসুৰ সেনা। জন্ম নোহোৱাৰ আগৰ পৰাই কৃষ্ণক মাৰিবলৈ ষড়যন্ত্ৰ ৰচি আছিলে আৰু এতিয়াও ৰচিছে। আৰু মই আপোনালোকক কথাবোৰ যদি ভালদৰে এক্সপ্লেইন কৰিব পৰা নাই, তেতিয়াহ'লে একদম হৃদয়ৰ পৰা ক্ষমা বিচাৰিছোঁ, মানে মই কথাবোৰ একদম সজাই পৰা ক'ব নাজানো, সেইটোৱে মোৰ মেইন প্ৰব্লেম। যিমান পাৰোঁ, অৰ্থাৎ যিমান বেছি মই বুজাব পাৰোঁ মোৰ ফালৰ পৰা, সিমানতে বুজাবলৈ চেষ্টা কৰোঁ আপোনালোকক। আশা কৰোঁ আপোনালোকেও মোৰ মাতটো শুনি ভাল পায়, অৰ্থাৎ মই বুজোৱা কথাবোৰ শুনি ভাল পায়। তো বন্ধুসকল, প্ৰথম দিনা ৰাসত কৰা ভিডিঅ' ফুটেজ ইমানেই আছিল, মানে কৰাটো কৰি আছিলোঁ কিন্তু
কিয় সেভ নহল বা কিবা গ্লিছে একো নেজানো মই, কিন্তু মোৰ হাতত ভিডিঅ' ফুটেজ যিমানে আছিল আৰু যিমান আছিলে আপোনালোকক দেখাই দিলোঁ। আৰু এনেকৈ প্ৰথম দিনা ৰাখৰ নিশা শেষ, দ্বিতীয় দিনাৰ ভিডিঅ'বোৰ দেখাম বাৰু এতিয়া। কিন্তু তাৰ আগতে এটা কথা কৈ লওঁ আপোনালোকক, খুবেই ইম্পৰ্টেণ্ট কথা, মানে মোৰ এই চেনেলটোৰ ওপৰতেই, আৰু এই কথাটো আপোনালোকে জনাৰ অধিকাৰ আছে বুলি মই ভাবোঁ। কাৰণ আপোনালোকৰ মৰমৰ বলেই মোক ইমান দূৰ আগুৱাই আনিলে আৰু আগলৈকৈ এনেকৈ আগুৱাই লৈ যাব বুলি আশা থাকিল। এতিয়া আহোঁ আচল কথালৈ। আচল কথাটো হ'ল যে আজিকালি প্ৰায়ভাগ মানুহে মোৰ চেনেলটো চায়, মানে মোৰ ভিডিঅ'বোৰ চায় আৰু ছাবস্ক্ৰাইব নকৰাকৈ গুচি যায়। প্লিজ তেনেকুৱা নকৰিব, আপোনালোকে ছাবস্ক্ৰাইব কৰক। আৰু 200 লাগে ছাবস্ক্ৰাইব কৰি যাওক, তেতিয়া 1000 ছাবস্ক্ৰাইবাৰ অতি সোনকালে অতিক্ৰম হ'ব। আৰু আগলৈকে যদি আপোনালোকে এনেকৈ মৰম যাচি যায় আৰু আগুৱাই যাম বুলি আশা থাকিল। বৰ বেছি কথা নকওঁ, মোৰ কথা ইমানেই ক'বলগীয়া আছিল। আৰু এতিয়া আপোনালোকে উপভোগ কৰক শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ দ্বিতীয় নিশা ভিডিঅ'। তো আকৌবাৰ নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আৰু আজি আমি চাবলৈ আহিলোঁ ৰাসৰ দ্বিতীয় নিশা। আৰু বৰ্তমান ষ্টেজত গায়ন গাই আছে, আপোনালোকে দেখিবলৈ পাইছে। গায়ন গোৱাৰ লগে লগে মানে অলপ পাছতেই ৰাস আৰম্ভ হৈ যাব আৰু আপোনালোকে দেখিবলৈ পাব। তো বন্ধুসকল, এয়া চাওক, ৰাস আৰম্ভ হৈ গ'ল। কিন্তু আগৰ দৰে এইবাৰো মই ভিডিঅ' কৰিবলৈ পাহৰি থাকিলোঁ। আৰু হ'ব, দেখিবলৈ পাইছেনে অমৃতা বা ষ্টেজত, আৰু কমিটিৰ মানুহবোৰে সন্মান যাচিছে। খাব পাৰে, এক পাৰ্চন আছে, মোবাইল চুইচ অফ হ'ব এতিয়া। যিমানলৈকে চলে সিমানলৈকে ভিডিঅ' কৰি থওঁ।